to be fixed by April. But that process is not going to attack Corino from Israel. এতি আমাৰ এটা চলি আছে যে ডেফিসিট স্কুলবিলাকত কোনোবাই আহিব খোজে নেকি ফাৰ্ষ্ট আমি নিজে বিচাৰি আছো চ' অলৰেডি 3000 এপ্লিকেশ্যন হেজ কাম আৰু যিখিনি নিজে নাহিব সেইখিনি আমি লাষ্টত জোৰ কৰি খেলিম ডেফিসিট স্কুল মানে শিক্ষক মই গোটেইকেইটা ফেজতে দিছিলোঁ শিক্ষক স্কুল থকা কিমান আছিলে কৈছিলোঁ না মই সিদিনাখন কৈছিলোঁ আপোনালোকৰ স্কুলৰ ট্ৰেঞ্চফাৰ কৰোঁতে ডাটাটো অনা নাই বা এই গোটেইখিনি স্কুলত আমাৰ মই ভাবোঁ যে এই ডাটাটো এতিয়া অলপমান চেঞ্জ হৈ যাব কিয় আমাৰ নতুন ট্ৰেঞ্চফাৰ লিষ্টখন এপ্ৰিলৰ ভিতৰত মাৰ্চৰ 31ৰ ভিতৰত ওলাই যাব এই ফেজত যদি আমি চাওঁ এই ফেজত ডেফিচিট আছে এক্সেছ টিচাৰ আছে 3579 এই ফেজত আর ডেফিসিট আছে 5120 কারণে কোনোবা স্কুলত এক্সেস আছে কোনোবা স্কুলত ডেফিসিট আছে সাবস্ক্রাইব করে পেইন্টিং কিং চ্যানেল কো আর বেল আইকন কো দবাইয়ে লেটেস্ট পেইন্টিং ভিডিও সবসে পহলে দেখনে কে লিয়ে